যুবতীক লৈ রাজ্যের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বৃহৎ মন্তব্য। কেরালা বাঙ্গালুরু যতেই না যাও কিয় কলগাছিয়া বরপেটা বা অসমৰ যিসমূহ পমুয়া মুসলমান, পমুয়া মুসলমানৰ ল'ৰা ছোৱালী সচৰাচৰ লগ পাওঁ বুলি মন্তব্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ। লগতে মন্তব্য কৰিছে যে বহিৰাজ্যত যিসমূহ চাকৰি, সেই চাকৰিসমূহ সম্পূৰ্ণ অসমৰ মিয়া ল'ৰা ছোৱালীৰ দখললৈ গৈছে। আমি লৈ আহিছোঁ এটা বিশেষ খবৰ, মিয়া ল'ৰা ছোৱালীক লৈ বা মিয়া যুবক যুবতীক লৈ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই বিশেষ মন্তব্য কৰিছে। ৰাজ্যৰ ঔদ্যোগিক বিকাশৰ সুযোগ লগ হিন্দু যুবক যুবতীয়েও, অসমৰ মিয়া ল'ৰা ছোৱালী ভৰ্তি হৈ আছে কেৰালা বাংগালুৰুত। যতেই যোৱা হয় কেৱল বৰপেটা কলগাছিয়া জনিয়াৰ ল'ৰা ছোৱালী লগ পাওঁ, এই মন্তব্য ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ। পমুৱা মুছলমানৰ ঠাইত হিন্দু ল'ৰা ছোৱালীয়ে সুযোগ ল'লে বেছি ভাল, এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। বিশ্বৰ পৰা 30 বছৰ পূৰ্বে অহা বাংলাদেশীৰ পৰিৱৰ্তে দাস কলিতাসকলে সুবিধা ল'ব লাগে আৰু ভাৰতখন আমাৰেই, গতিকে বাহিৰত কাম কৰিবলৈ যোৱাটো আদৰণীয় কাম বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। কিন্তু এই সুযোগ পমুৱা মুছলমানে লৈছে বুলি মন্তব্য কৰিছে। কিন্তু মিয়া ল'ৰা ছোৱালী বহিৰাজ্যত কাম কৰিবলৈ যোৱাৰ সুযোগ লওক অসমীয়াই। নিবনুৱা সমস্যাক লৈ মুখ্যমন্ত্ৰীৰ আহ্বান ৰাজ্যৰ যুৱক যুৱতীলৈ। ৰাজ্যৰ ঔদ্যোগিক বিকাশৰ সুযোগ লওক হিন্দু যুৱক যুৱতীয়েও। আৰু যিহেতু যতেই যোৱা হয় কেৱল বৰপেটা কলগাছিয়া জনিয়া ল'ৰা ছোৱালী লগ পোৱা হয়, মন্তব্য মুখ্যমন্ত্ৰীৰ। পমুৱা মুছলমানৰ ঠাইত হিন্দু ল'ৰা ছোৱালীয়ে সুযোগ ল'লে বেছি ভাল, বিশ্বৰ পৰা 30 বছৰ পূৰ্বে অহা বাংলাদেশীৰ পৰিৱৰ্তে দাস কলিতাসকলে সুবিধা ল'ব লাগে আৰু ভাৰতখন যিহেতু আমাৰেই, গতিকে বহিৰাজ্যত কাম কৰিবলৈ যোৱাটো এক আদৰণীয় কাম বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। কিন্তু মিয়া ল'ৰা ছোৱালী বহিৰাজ্যত কাম কৰিবলৈ যোৱাৰ সুযোগ লৈছে আৰু এই সুযোগ অসমীয়াও ল'ব লাগে বুলি মন্তব্য কৰিছে। নিবনুৱা সমস্যাক লৈ মুখ্যমন্ত্ৰীৰ আহ্বান ৰাজ্যৰ যুৱক যুৱতীসকললৈ। কি কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই, মন্তব্য শুনক। ক'ব গ'লে আমাৰ গোটেই অসমৰ মিয়া ল'ৰা ছোৱালী বেংগলোৰ কেৰেলা চবতো ভৰ্তিয়ে হৈ আছে, গৈয়ে আছে, কামটো কৰিয়ে আছে। আৰু এখন ভাৰতৰ যিটো বিকাশ, উদ্যোগিক বিকাশ, তাৰ সুযোগ আজি কোনে লৈ আছে? কেৰেলাত গ'লে মই বৰপেটা ল'ৰা ছোৱালীয়ে লগ পাই থাকোঁ। এবাৰ কেৰেলাত মই কৈছোঁ, মোক আহি কৈছে, দাদা আমি বৰপেটীয়া কলগেছিয়া জনিয়া, ভাৰতখনটো আমাৰেই। গতিকে অকল এই গোটেই সুবিধাবিলাক পমুৱা মুছলমান মানুহখিনিয়ে লোৱাৰ জেগাত যদি আমাৰ হিন্দু মানুহখিনিয়েও লয়, তাতনো বেয়া পাবলগীয়া কি আছে? গতিকে সেইটোতো আদৰণিহে জনাব লাগে যে আমাৰ মানুহে গৈছে বাংগালোৰত গৈছে কাম কৰিছে, চল চক্ৰান্ত কৰি চাকৰি দিম বুলি বোলে মানৱ সৰবৰাহ কৰিছে, তেতিয়া বেলেগ কথা। চাকৰি কৰিবৰ কাৰণে যদি কোনোবা ইয়াৰ পৰা মানুহ গৈছে, তাততো এইটো আমি আদৰণিহে জনাব লাগে। ঘৰত ইয়াত যদি 3000 টকা ইনকাম পোৱা নাই, 20,000 টকা ক'ৰবাত গৈ কাম কৰি আছে, ভাৰতখনটো আমাৰে হয়। গতিকে আমাৰ দেশত আমি নগৈ কোনে যাব? এতিয়া আমাৰ দেশত কোন গৈছে? যিসকল বাংলাদেশৰ পৰা আহিছিলে 20-30-40 বছৰ আগত, তেওঁলোকে হায়দৰাবাদ, অন্ধ্ৰপ্ৰদেশ, বাংগালোৰত গৈ সুবিধা লৈ আছে। তাৰ জেগাত আমি দাস কলিতা মানুহবিলাকেও সুবিধা ল'ব লাগে, একোতো বেয়া কথা নহয়। ক'ব গ'লে আমাৰ গোটেই অসমৰ মিয়া ল'ৰা ছোৱালী বেংগলোৰ কেৰেলা চবতো ভৰ্তিয়ে হৈ আছে, গৈয়ে আছে, কামটো কৰিয়ে আছে। আৰু এখন ভাৰত, আৰু আপোনালোকে মন্তব্য শুনিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ। ৰাজ্যৰ ঔদ্যোগিক বিকাশৰ সুযোগ লওক হিন্দু যুৱক যুৱতীয়েও, অসমৰ মিয়া ল'ৰা ছোৱালীয়ে ভৰ্তি হৈ আছে কেৰেলা বাংগালোৰ, এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী। আৰু যতেই যোৱা হয় কেৱল কলগাছিয়া জনিয়া বৰপেটা ল'ৰা ছোৱালী লগ পাওঁ বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। পমুৱা মুছলমানৰ ঠাইত হিন্দু ল'ৰা ছোৱালীয়েও এই সুযোগ ল'লে বেছি ভাল বুলি মন্তব্য কৰিছে। বিশ্বৰ পৰা 30 বছৰ আগত অহা বাংলাদেশীৰ পৰিৱৰ্তে দাস কলিতাসকলে সুবিধা ল'ব লাগে বুলি মন্তব্য কৰিছে, কিয়নো বহিৰাজ্যৰ যিসমূহ চাকৰি, সেই চাকৰিসমূহত অসমৰ মিয়া ল'ৰা ছোৱালীয়ে অধিক আগ্ৰহেৰে বহিৰাজ্যলৈ যোৱা দেখিবলৈ পোৱা যায়, মন্তব্য মুখ্যমন্ত্ৰীৰ। আৰু তেনেদৰেই অসমৰ যিসমূহ হিন্দু ল'ৰা ছোৱালী আছে বা দাস কলিতা আছে, তেওঁলোকেও এই সুযোগ ল'ব লাগে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। ভাৰতখন যিহেতু আমাৰেই, গতিকে বাহিৰত কাম কৰিবলৈ যোৱাটো আদৰণীয়হে কাম বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। কিন্তু মিয়া ল'ৰা ছোৱালীয়ে বহিৰাজ্যত গৈ কাম কৰি আছে, সেই সুযোগ লৈছে তেওঁলোকে, কিন্তু হিন্দু ল'ৰা ছোৱালীয়ে সেই সুযোগ ল'ব পৰা নাই বুলি মন্তব্য কৰিছে। নিবনুৱা সমস্যাক লৈ মুখ্যমন্ত্ৰীৰ আহ্বান ৰাজ্যৰ যুৱক যুৱতীলৈ। কি কৈছিল মুখ্যমন্ত্ৰীয়ে, মন্তব্য পুনৰ শুনক। তাৰ জেগাত আমি দাস কলিতা, ক'ব গ'লে আমাৰ গোটেই অসমৰ মিয়া ল'ৰা ছোৱালী বেংগলোৰ কেৰেলা চবতো ভৰ্তিয়ে হৈ আছে, গৈয়ে আছে, কামটো কৰিয়ে আছে। আৰু এখন ভাৰতৰ যিটো বিকাশ, উদ্যোগিক বিকাশ,
তার সুযোগ আজি কোনে লৈ আছে? কেরালাত গলে মই বৰপেটা লৰা ছোৱালীয়ে লগ পাই থাকো। এবাৰ কেরালাত মই কৈছো, মোক আহি কৈছে, দাদা আমি বৰপেটীয়া, কলগেছিয়া, জনিয়া, ভাৰতখনটো আমাৰেই। গতিকে অকল এই গোটেই সুবিধাবিলাক কমোৱা মুসলমান মানুহখিনিয়ে লোৱাৰ জাগাত যদি আমাৰ হিন্দু মানুহখিনিয়েও লয়, তাতনো বেয়া পাবলগীয়া কি আছে? গতিকে সেইটোতো আদৰণিহে জনাব লাগে যে আমাৰ মানুহে গৈছে, বাংগালোৰত গৈছে, কাম কৰিছে, চল চক্ৰান্ত কৰি চাকৰি দিম বুলি বোলে মানৱ সৰবৰাহ কৰিছে, তেতিয়া বেলেগ কথা। চাকৰি কৰিবৰ কাৰণে যদি কোনোবা ইয়াৰ পৰা মানুহ গৈছে, তাততো এইটো আমি আদৰণিহে জনাব লাগে। ঘৰত ইয়াত যদি 3000 টকা ইনকাম পোৱা নাই, 20000 টকা ক'ৰবাত গৈ কাম কৰি আছে, ভাৰতখনটো আমাৰে হয়। গতিকে আমাৰ দেশত আমি নগৈ কোনে যাব? এতিয়া আমাৰ দেশত কোন গৈছে? যিসকল বাংলাদেশৰ পৰা আহিছিলে 20-30-40 বছৰ আগত, তেওঁলোকে হায়দৰাবাদ, অন্ধ্ৰপ্ৰদেশ, বাংগালোৰত গৈ সুবিধা লৈ আছে। তাৰ জাগাত আমি দাস কলিতা মানুহবিলাক